বুবু, ঐ বুবু, নয়নদা কপৰা আহিলি? ঘৰৰ পৰা বিহু ৰাখলৈ যাওঁ। তই আজি যুগেন্দ্ৰৰ বাপেকৰ সাধন হয় জানো, তালৈ যাওঁ। ঘৰৰ মূল মানুহ ময়ে, যেতিয়া যাবতো লাগিবই। ঐ, আজি অহা নাই নেকি? কোন? জয় বিশ্বকৰ্মা। কেনেকৈ আহে? পুতেকক বিহু শিকাই থকা নাই জানো? যা যা, তই ভিতৰত যা, বাইদেউ ভিতৰতে আছে, মই যাওঁগৈ। আইতা, ও আইতা, ল এয়া কিয়? পানী। কোনে খাব? তই। মোৰতো পিয়াহ লগা নাই। তইতো আমাৰ ঘৰলৈ মিঠা মিঠা পানী খাবলৈ আহে। দেৱ, আজি কিন্তু বেলেগ এটা কথাৰ কাৰণেহে আহিছো। বেলেগ কথা? চাদৰ আচৰ লাগি ধৰিব নালাগে। কি কথা আছে বেগেতে ক? ছাগলী বান্ধিব লাগে মানে মোক তোৰ পৰা। মোৰ পৰা কি লাগে? ক'বলৈ লাজে লাগিছে নহয়। মোৰ মৰমখন খুজিবলৈও লাজ, কথা এটা খুলি ক'ব নোৱাৰি। তোৰ মৰম বিচাৰিহে যে ইয়ালৈ আহোঁ, সেইটোও বুজি নাপাওঁ না? মোৰ পৰা কি লাগে ক আকৌ? ধুতি। কি? ৰিহাৰ্চেলত পিন্ধিবলৈ লাগে, হ'ব নেকি বাৰু? এয়া কি দিলি? ফল্ডিং ধুতি। আরে, চাদৰৰ নিচিনাহে দেখোন। দুখন আছে, মাজেদি চিলাই মাৰি দিবি, হৈ যাব ধুতি। কোনে চিলাই দিব? নালাগে, থাকক। মাইকী মানুহ থকা আকৌ ধুতি বিচাৰি আহিলে ফল্ডিং ধুতিয়ে পাবি, বুজিলি? পানী এগ্লাচ খাবি, মিঠা মিঠা। নাখাওঁ, ৰিহাৰ্চেল পাবগৈ লাগে। তুমি চিত বিতি মোৰা পৰ্বত কনাৰায়ণ, তুমি নাথ মই নাথ অন্ত, নাজানো হোৱা বাহন। জাননী, অই জাননী, ক'ত আছ? মই ইয়াতে আছো। কি লাগে? ধুনাই থকা দেখা নাই? কুকুৰি কণা, পানী গ্লাছো নিজলৈ খাব নোৱাৰ? পানী নহয়, আছে যদি থাম্ছ আপ, কোকা কলা, এইবোৰ খোৱা। ভাল খবৰ এটা আছে। এনে একেবাৰে ভাল খবৰ পোৱা নিচে দেখা নাই আৰু। ঐ ঐ, শুনচোন ঐ, তই বিশ্বাস নকৰ কিয়? কথাটো শুনিলে তই জাপ মাৰি দিবি। অৱশ্যে তাৰ কাৰণে ময়ো কম কষ্ট কৰিবলগীয়া হোৱা নাই। হয়নে? মোৰ কাৰণে কষ্ট কৰি কৰি দেহা একেবাৰে পানী পানী কৰি দিছ? সেয়া তাই মানে কথাটো বিশ্বাসেই কৰিব নোখোজে। ঠিক আছে, ক কি ভাল খবৰ আনিছ? মানে কথাটো কি জান, লোহিততে এইবাৰ বিহু দলত তোকো নাচিবলৈ মাতিছে। কি? সঁচা, কাণত ধৰি কৈছো। নহ'ব, নোৱাৰিম। আৰে, নোৱাৰাটো এটা নিৰ্দিষ্ট কাৰণ থাকিব লাগিব। একো কাৰণ নাই, এনেই নোৱাৰো। এইটো দলত বিহু মাৰিবলৈ বাহিৰৰ ছোৱালীও আহি ভিৰ কৰিছে। তই নাথাকিলে আন ছোৱালীৰ লগত বিহু গাবলৈ কিমান কষ্ট হয় তই ক'ত বুজি পাবি? নোৱাৰো যদি তাই, মোৰ কি আহে যায়? সেয়া, তই খালি এটা কথাতে লাগি থাক, মোৰ কথাবোৰ বুজি নাপাও। তোৰ কথা বুজিবলৈ কিটো আছে? তই আমাৰ ঘৰখনলৈ নাচাও কিয়? সৰুতে মা দেউতাকো হেৰুৱালো, আইতাৰ বুকুতে আমি দুটা যেনে তেনে মূৰ গুজি আছো। এতিয়া আচল দায়িত্ববোৰ এৰি বিহু নাচি ফুৰিলে মানুহে মোক কি বুলি ক'ব? সৰুৰে পৰা লৈ বুকুৰ মেটেকাৰ দৰে ক'ত কেনেকে উটি ভাঁহি ফুৰি, ক'ত কেনেকে খুন্দা খুন্দি খাইছো, সেই কথা তয়ো জান, ময়ো জানো। তাৰ মাজতে তোৰ খোপাত এপাহ কপৌ ফুল থাকক, এইটো মোৰ কাৰণে এটা বৰ ডাঙৰ হেঁপাহো জানো। বুবু, জানমনিয়ে পাৰিম বুলি কৈছে। কি পাৰিব? বিহু নাচিব। সেইটো কথা কেতিয়া বাইদেউ কাণত হাত থৈ সুধিলেই হয়নে? ইমান ওচৰত থাকিবলৈ তই কি বাইদেউ ধানমনা মেচিন বুলি ভাবিছ নেকি? গুণ্ডা কৰ।